কোভিডৰ তৃতীয়টো ঢৌৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈ আছে ৰাজ্যৰ স্বাস্থ্য বিভাগ। সাজু কৰি ৰখা হৈছে আই চি ইউ বেড আৰু অক্সিজেন। কাজিৰঙাত এই মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। কোভিডৰ তৃতীয় ঢৌ আকৌ দেশক কোবাই যাব নেকি? কোভিডৰ ভয়াৱহতাই পৰিসংখ্যা অনুসৰি বৰ্তমান দেশত কোভিড পৰিস্থিতি নিয়ন্ত্ৰণত আছে। যোৱা 23টা সপ্তাহৰ ভিতৰতে যোৱাটো সপ্তাহত কোভিড আক্রান্ত হৈ নিহতৰ সংখ্যা 3000লৈ হ্রাস পাইছে। দেশৰ পৰিসংখ্যাৰ বিপৰীতে কেৰালাত ক্ষিপ্ৰ গতিত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ। ৰাজ্যখনত যোৱা সপ্তাহতে 2,430 জন লোকৰ দেহত কোভিড সংক্ৰমণ ধৰা পৰিছে। দেওবাৰৰ দিনটোতে কেৰালাত কোভিড সংক্ৰমিত হৈছে 26,701 জন লোক। কেৰালাত কোভিডৰ প্ৰকোপ বৃদ্ধি পোৱাৰ বিপৰীতে কোভিডে সংহাৰ চলাই যোৱা মহাৰাষ্ট্ৰ উৰিষ্যাত হ্ৰাস পাইছে কোভিডৰ সংহাৰ। কোভিড সংক্ৰমণৰ হ্ৰাস বৃদ্ধিৰ মাজতে বিশেষকৈ আশংকা কৰা কোভিডৰ তৃতীয় ঢৌলৈ সাৱধান হৈছে প্ৰতিখন ৰাজ্য। সাজু হৈছে ৰাজ্যৰ স্বাস্থ্য বিভাগো। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কলে কোভিডৰ তৃতীয় ঢৌৰ আশংকা কৰি পৰ্যাপ্ত আই চি ইউৰ লগতে যথেষ্ট পৰিমাণে অক্সিজেন মজুত কৰি ৰখা হৈছে। তৃতীয় ঢৌৰ মুখামুখি হ'বলৈ কাৰণে আমি সম্পূৰ্ণ প্ৰস্তুতি আছোঁ। আই চি ইউ, পেডিয়াট্ৰিক আই চি ইউ, অক্সিজেন বেড সকলো ঠাইতে আমি যোগাৰ কৰিছোঁ, সকলো ব্যৱস্থা আছে, আমি পৰ্যাপ্ত পৰিমাণে আছে। আমি হয়তো ওচৰৰ ৰাজ্যক আমি ছাপ্লাই দি আছোঁ এতিয়া। একেটা সময়তে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জনালে পৰৱৰ্তী এছঅপিৰে ৰাজ্যত আৰু অধিক শিথিল কৰা হ'ব কোভিডৰ বাবে থকা বাধ্যবাধকতা। অৱশ্যে প্ৰাথমিক আৰু মাধ্যমিক পৰ্যায়ৰ বিদ্যালয় খোলাৰ পৰ্যায় এতিয়ালৈ অহা নাই বুলি মন্তব্য কৰিলে কেশৱ মহন্তই। লগতে সকলোকে কোভিড ভেকচিনৰ চাৰ্টিফিকেট লৈহে যাতায়াত কৰিবলৈ আহ্বান জনালে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। পৰৱৰ্তী সময়ত কি সিদ্ধান্ত আমি বেছি শিথিল কৰিবলৈ চাম পৰিস্থিতিয়ে ক'ব বাকীখিনি। চাওক, আজিকালি চাৰ্টিফিকেটটো বেলেগত আনিব নালাগে, নিজৰ মোবাইলটোতে থাকে। কাৰোবাৰ মোবাইল লৈ নাই যদি তেওঁ ডাউনলোড কৰি থ'লেতো পাই যায় গোটেইটো। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।